2024 চনত বাবা ভাঙ্গাৰ সাতটা ভয়ংকৰ ভৱিষ্যতবাণী হ'ব ভয়ংকৰ প্ৰলয়। বৰফগলি সৃষ্টি হ'ব ভয়াবহ বানপানীৰ। বাবা ভাঙ্গা বুলগেৰিয়াৰ এগৰাকী লোক, যিগৰাকী লোকৰ নাছিল দৃষ্টিশক্তি, কিন্তু তেওঁ পৰিষ্কাৰকৈ দেখিছিল ভৱিষ্যত। বাবা ভাঙ্গাই 1911 চনত জন্মগ্ৰহণ কৰিছিল আৰু 12 বছৰ বয়সত তেওঁ এক প্ৰাকৃতিক দুৰ্যোগত দৃষ্টিশক্তি হেৰুৱাইছিল। 1996 চনত 84 বছৰ বয়সত মৃত্যু হয় তেওঁৰ। বাবা ভাঙ্গাৰ তুলনাত বিখ্যাত ফৰাচী জ্যোতিষী নষ্ট্ৰেডামাছৰ ভৱিষ্যতবাণীৰ সৈতে তুলনা কৰা হয়। বাবা ভাঙ্গাৰ ভৱিষ্যতবাণী বহুতেই বিশ্বাস কৰে। নতুন বছৰলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। এই সময়ত নানা ধৰণৰ ভৱিষ্যতবাণী সন্মুখলৈ আহিছে। এই সময়ত বাবা ভাঙ্গাৰ সাতটা ভয়ংকৰ ভৱিষ্যতবাণীয়ে শিহৰিত কৰিছে সকলোকে। বাবা ভাঙ্গাৰ ভৱিষ্যতবাণীৰ ভিতৰত অন্যতম হ'ল 9/11 আক্ৰমণ। কথিত ৰূপত বাবা ভাঙ্গাই পূৰ্বতে জনাইছিল 2024 চনত ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক হত্যাৰ চেষ্টা। বাবা ভাঙ্গাৰ মতে ৰাছিয়াৰ ৰাষ্ট্ৰপতিক তেওঁ নিজৰ দেশৰ কোনোৱে হত্যাৰ চেষ্টা কৰিব। বাবা ভাঙ্গাই সমগ্ৰ ইউৰোপত সন্ত্ৰাসবাদ বৃদ্ধিৰ বিষয়ে পূৰ্বেই ভৱিষ্যতবাণী কৰিছিল। জৈৱিক অস্ত্ৰ পৰীক্ষাৰ ক্ষেত্ৰত নানা সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে বুলি তেওঁ উল্লেখ কৰিছিল। আগন্তুক বছৰত জৈৱিক অস্ত্ৰ পৰীক্ষণ কৰিব লাগিব বা তাৰ মুখামুখি হ'ব লাগিব। দ্য ছানৰ এক ৰিপৰ্টত জানিব পৰা গৈছে যে বাবা ভাঙ্গাই আগন্তুক বছৰৰ প্ৰাকৃতিক সমস্যা বা বিপৰ্যয়ৰ ভৱিষ্যতবাণী কৰিছে, যিটো তেওঁ পূৰ্বেই জনাইছিল। বিকিৰণ শক্তিৰ স্তৰ বৃদ্ধি পাব বুলি তেওঁ পূৰ্বেই জনাইছিল। বাবা ভাঙ্গাই আৰু জনাইছিল আৰ্থিক সংকট বৃদ্ধি পাব, বৈষয়িক বিষয়ত সমস্যা বাঢ়িব, ৰাজত্ব সলনি হ'ব পাৰে। বাবা ভাঙ্গাৰ মতে হেকাৰসকলে পোৱা গ্ৰীড বা ৱাটাৰ ফেচিলিটিৰ দৰে গুৰুত্বপূৰ্ণ সেৱাত সমস্যা হ'ব পাৰে, যাৰ ফলত ৰাষ্ট্ৰীয় নিৰাপত্তাৰ প্ৰতি প্ৰত্যাহ্বান দেখা দিব পাৰে। লগতে 2024 চনত শীতপ্ৰধান অঞ্চলসমূহত বৰফৰ ভাঙন আৰু উপকূলীয় অঞ্চলসমূহত জলস্তৰ বৃদ্ধিৰ বিষয়ে ভৱিষ্যতবাণী কৰিছে বাবা ভাঙ্গাই। প্ৰযুক্তিৰ উন্নতি বহুত বৃদ্ধি পাব, লগতে AIৰ ব্যৱহাৰৰ ক্ষেত্ৰতো ভৱিষ্যতবাণী কৰিছে। বাবা ভাঙ্গাই জনাইছিল যে কেঞ্চাৰ আৰু এলজাইমাৰ ৰোগ চিকিৎসাৰ ক্ষেত্ৰত আশাৰ পোহৰ দেখিবলৈ পোৱা যাব। বাবা ভাঙ্গাৰ সমৰ্পিত ফলোৱাৰ্ছসকলে দাবী কৰে যে তেওঁৰ মৃত্যুৰ পূৰ্বৰ ভৱিষ্যতবাণী কেতিয়াও পোহৰলৈ অহা নাই। এই সংক্ৰান্তীয় বিষয়ৰ কোনো বৈজ্ঞানিক সত্যতা নাই।